এই নীলা থুপি থুপি ফুলজোপা ফুলখিনি দেখিছেনে বাৰু আপোনালোকে? ইমান সুন্দৰ লাগিছে। এই আৰু আৰু কাঢ়া হয়, ৰংটো আৰু বহুত তেজি কাঢ়া হয়, ব্লু হয়। কিন্তু ই বহুত বেছি ৰ'দ পাইছে এইকেইদিন, সেইকাৰণে ৰ'দত অলপ এনেকুৱা হৈ গৈছে। এইটো হৈছে কুচন্দা। কুচন্দা দুটা ভেৰাইটিজ আছে মোৰ ওচৰত, কমলা কালাৰটো আছে আৰু এই ব্লু কালাৰটো আছে। গতিকে আজি কুচন্দাৰ বিষয়ে অলপ আপোনালোকক ফুলো দেখুৱাওঁ, ইয়াৰ টিপছ অলপো জনাই মই ভিডিঅ' এটা শ্বেয়াৰ কৰিবলৈ লৈছোঁ আপোনালোকৰ লগত। গতিকে সকলোৱে ভিডিঅ'টো শেষলৈকে চাবচোন, আহক মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰোঁ। এইজোপা হ'ল কুচন্দা, এইটো ব্লু কালাৰ হয়। অৰেঞ্জ কালাৰো আছে মোৰ, অৰেঞ্জ কালাৰো ফুলিছেই ইতিমধ্যে। গতিকে ইয়াৰ মেইনটেইন একোৱে নাই, ই বছৰ বছৰ ধৰি মাটিত মোৰ এনেকৈ আছে। মোৰ এই ছাইডত গোলাপ আছে, লগত বুটাম ফুল কিবাকিবি ছাইডত ফুল আছে, সেইখিনি যেতিয়া মই কাটিং কৰোঁ তেতিয়া এইজোপাও লগতে কাটি দিওঁ। গতিকে সেইকাৰণে এইজোপা অলপ চাপৰত আছে, জোপোহা হৈ গৈছে। আৰু ছাইডত বহুত আছে, গোটেই ফুলনি বাৰী মোৰ ব্লু কালাৰে হৈ আছে। খুব সুন্দৰ লাগিছে, ভাল লাগিছে। ইয়াৰ ফুলা ছিজন এইটোৱে, গতিকে মই আৰু দেখুৱাম আপোনালোকক। এইখিনি চাওক, এইখিত এয়া এনেকৈ ফুলিছে, এইজোপা চাপৰ হৈ আছে। এইজোপা মই আগতে কাটিলোঁ, মধুমালতি এজোপাৰ লগত আছে এইজোপা। গতিকে মধুমালতিজোপাৰ ছেট কৰোঁতে মই এইটো কাটি দিলোঁ সমানকৈ। এতিয়া ফুলিছে গোটেই কলি, এইখন গোটেই কলি থোপা থোপা মেলি আছে, গতিকে গোটেইখিনি ফুলিব। আৰু এয়াও ফুলিছে এনেকৈ। ইয়াৰ একোৱে মেইনটেইন নাই। এইজোপা চাওক কিমান সুন্দৰ লাগিছে, ফুলপাহ বৰ ধুনীয়া লাগে, এক থোপা থোপাকৈ ফুলে এথোপাকৈ, গতিকে খুব সুন্দৰ লাগে ফুলপাহ। আৰু কলিটোও মজা লাগে, এনেকৈ দীঘলকৈ মেলি আহে, এইখিনি দীঘলকৈ খাপ খাপকৈ মেলি আহে, খুব সুন্দৰ লাগে। গতিকে ইয়াৰ মেইনটেইন একোৱে নাই, মোৰ বছৰ বছৰ ধৰি এনেকৈ মাটিতেই আছে। গতিকে এইটো ছিজনত ই ফুলিবই, আৰু যেনেকেই নহওক ফুলিবই, পানী পাওক নাপাওক, ৰ'দ পাওক ছাঁ পাওক যি পাওক, ই ফুলিবই, কমকৈ হ'লেও ফুলিব। কিন্তু ইয়াক একোৱে মেইনটেইন কৰা নাই, মই একোৱে নকৰোঁ। গতিকে আপোনালোকে যদি টাবত ডিজাইনত অলপ ফুলাওঁ বুলি ভাবে, টাবত আপোনালোকে ৰুই পেলাই পিঞ্চিং কৰি দুই তিনিবাৰ পিঞ্চিং কৰিব লাগিব। ৰোৱাৰ পিছত যেতিয়া আগটো বাঢ়িব, দুই তিনিবাৰ আপোনালোকে আগটো কাটিব, কাটি কাটি তেনেকৈ দিব, চাব গোটেই টাবটো জোপোহা হৈ যাব আৰু তাত গোটেই টাবটো ঢাকি আপোনালোকৰ নীলা হৈ ফুলি থাকিব। গতিকে মই এবাৰ বনাইছিলোঁ, সেইটো মই উঠাই দিলোঁ, তাৰপৰা আকৌ মাটিত দি দিলোঁ, তাৰপিছত আৰু কৰা নাই। এইবাৰ ভাবিছোঁ এইখিনি ফুলি শেষ হৈ যোৱাৰ পিছত মই আকৌ এবাৰ অহা ছিজনলৈ টাবতে বনাই থ'ম, এনেকৈ ভাবিছিলোঁ। আৰু আছে মোৰ ছাইডত গোটেই মানে ব্লুৱে হৈ আছে মোৰ এনেকৈ গছত। এইজোপা কটন আছে, কটনৰ লগতে আছে এইজোপা, আৰু এইজোপা গোলাপ এজোপা আছে এইখিত, এই গোলাপজোপাৰ লগত আছে এইজোপা। এইজোপা চাওক গোটেই কলিয়ে ভৰি আছে, কলি হৈ ফুলি আছে তেনেকৈ। আৰু আছে এইখিনি, এইজোপাও গোলাপ, মোৰ গোলাপৰ লগতে বেছিভাগ আছে, এনেকৈ ফুলিছে এইফালে, এয়া এইপাহ এইখিনি গোলাপৰ লগতে আছে মোৰ সৰহভাগ, এই গোলাপো আছে। এয়া এয়া চাওক ইমান সুন্দৰ লাগিছে এই থোপাটো, খুব ভাল লাগিছে ফুলপাহ দেখি। আৰু এয়াও এইজোপাও বগা গোলাপ হয়, বগা গোলাপ এইজোপা মোৰো হৈছে, বগা গোলাপৰ লগত আছে এইজোপা, গোলাপৰ লগতে সৰহভাগ আছে মোৰ এই কুচন্দা এই ফুলজোপ। গতিকে তেনেকৈ থাকিলে আৰু ওখ হৈ যায় বহুতো। এজোপা এই জবাৰ লগত আছে, এজোপা হিবিস্কাস থোপা ৰঙা জবাটো, এইটো এয়া ফুলিছে, এইটো ৰঙা ডাবুল কাল ডাবুলটো আৰু মেলিব, এইটো কলিহে জাষ্ট ফুলি আছে। এজোপাও কাটিং কৰি দিলোঁ মই, তেনেকৈ এজোপাৰ লগত এজোপা আছে। এজোপা মই কটা নাছিলোঁ, সেইকাৰণে এজোপা জবাৰ লগত সমানে ওখ হৈ গৈছে। এজোপা ওখ হৈ পেলাই এনেকৈ ইয়াত ফুলিছে, সেয়ে এই আৰু ওখ হৈ যাব। যদি আপোনালোকে কাটি মেলি নিদিয়ে ইয়াক আৰু ওখ হ'ব, বহুত ডাঙৰ ওখ হয়গৈ, জোপোহাও হয়। গতিকে কাটি মেলি এইবাৰ ভাবিছোঁ অলপ ডিজাইনত মই বনাম, বাকী বেছি নহয়, কমকৈ ডিজাইনত অলপ বনাম অহা ছিজনলৈ। এইবাৰ আৰু এনেকৈ ফুলিলে খুব ধুনীয়া লাগিছে ফুলজোপা, খুব ভাল লাগে এয়া। গতিকে আপোনালোকক মই এইটোৰ বিষয়ে জনালোঁ। ইয়াৰ মেইনটেইন একো নাই, আপোনালোকে গোটেই ফুলনিবাৰীত লগাই থৈ দিব পাৰে, ছিজনটোত গোটেই ব্লু কালাৰ হৈ থাকিব ফুলনিবাৰী, খুব ভাল লাগে।
বাকি মেইনটেইন আপোনালোকে ডিজাইনতো কৰিব পাৰে, তেতিয়া অলপ মেইনটেইন কৰিব লাগিব, তেতিয়াও বৰ বিশেষ মেইনটেইন নাই, পেঞ্চিং কৰি থাকিব, সাৰ অলপ দিলে হৈ যাব। পানী খুব কম সদায় দিব নালাগে, পানী 3-4 দিনৰ মূৰত দি থাকিলেও ই ফুলি থাকিব এইদৰে। গতিকে কেনেকুৱা পালে ভিডিঅ'টো চাই আপোনালোকে, এনেদৰে মই ভিডিঅ' দি থাকিম আপোনালোকক, আগলৈও পাই থাকিব। সাবস্ক্রাইবটো কৰিব, লাইক শেয়ার কৰিব, আৰু বেল আইকন প্ৰেছ কৰি ললে মোৰ ভিডিঅ' এনেকে আপোনালোকে পাই থাকিব। প্লিজ সাবস্ক্রাইব কৰিব সকলোৱে, অলপ আগবাঢ়ি যাবলৈ দিয়ক মোক, সকলোৱে নতুনকে চোৱা সকলে সাবস্ক্রাইব লৈ কৰি লব, ভিডিঅ' পাই থাকিব। সো বাই বাই, আজিলৈ ভিডিঅ'টো ইমানতে এৰিলোঁ।